নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা মই মাটিৰ কল টেকেলিয়ে লৈছোঁ। ইয়াৰে এটা মই ঘৰ সজোৱা বস্তু বনাবলৈ ওলাইছোঁ। ইয়াৰ বাবে মই টেকেলিটো মূৰটো অকল মাটিত থৈ অতি সাৱধানেৰে ভাঙি লৈছোঁ। চাওঁচোন আহক কি বনাওঁ এই দৈ টেকেলিটোৱে। তাৰ বাবে মই লৈছোঁ ৰং হালধীয়া, ক'লা আৰু ৰঙা আৰু এডাল ব্ৰাছ। এতিয়া দুটা ৰং মিক্স কৰি কমলা ৰং বনাই লৈছোঁ। মোৰ কমলা ৰং নাই যিহেতু, সেইকাৰণে হালধীয়া আৰু ৰঙাটোকে মিহলাই মই কমলা ৰং বনাই লৈছোঁ। তাৰপিছত এইখিনিয়ে গোটেই টেকেলিটো ৰং কৰিম। এয়া চাওক, ৰং কৰা হৈ গ'ল। ক'লা ৰং অলপ লৈ ইয়াত মই আঁকি যাম। কি আকৌ চাই থাককচোন। এয়া নিশ্চয় ধৰিব পাৰিছে মই মানুহৰ মুখ এখন বনাবলৈ চেষ্টা কৰিছোঁ। চকু, নাক, কাণ, মুখ মই পিছফালে আঁকিছোঁ। আপোনালোকে এতিয়ালৈকে চাগে ধৰিব পাৰিছে এয়া মই বুদ্ধা বনাইছোঁ। আজিকালি গৃহসজ্জাত বুদ্ধ বহুত ব্যৱহাৰ হয়। বুদ্ধ মূৰ্তি মোৰ ওচৰত নাই, সেইবাবে মই এই টেকেলিটো ব্যৱহাৰ কৰি এটা বুদ্ধ প্লেণ্টাৰ বনাবলৈ চেষ্টা কৰিছোঁ। কি হয় চাওঁচোন। মই পিছফালটো ইয়াত এনেকৈ বগা ৰঙেৰে গোল গোলকৈ কৰি ল'লোঁ। এয়া হৈ গ'ল মোৰ। এতিয়া কেনেকৈ ইয়াক মই সজাওঁ চাওক। এয়া মোৰ বিভিন্ন প্লেণ্টৰ লগত উত্তৰ পূব কোণত এখন মই ৰাখিছোঁ। আপোনালোকেও এনেদৰে ৰাখিব বুদ্ধৰ বাহিৰেও আপোনালোকে বিভিন্ন বেলেগ পেইণ্টিঙো কৰিব পাৰে আপোনালোকৰ যি ভাল লাগে। মোৰ এনেকৈ ভাল লাগিছে, মই বনালোঁ, বনাই উঠি মোৰ বহুত মনটো ভাল লাগিছে দেখি। ইয়াক আপোনালোকে য়োগা কৰিবৰ কাৰণেও বা য়োগা কৰ্ণাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে। কেনেকুৱা লাগিছে নিশ্চয় জনাব কমেণ্ট কৰি, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। ধন্যবাদ।